নমস্কাৰ ডিয়াৰ এস্পিৰেন্টস টেক একাডেমিৰ এটা নতুন সেশনলৈ মই ঋষিৰাজে সকলোকে স্বাগতম জনাইছো আজিৰ এই সেশনটোত আমি ইংলিছৰ কিছুমান বিশেষ কোৱেশ্চন ডিসকাস কৰিম যিবিলাক আপকামিং বিভিন্ন ধৰণৰ ষ্টেট গভৰ্ণমেণ্ট এক্সামিনেশন যেনে ADRE 3.0 আসাম পুলিচ আসাম ফৰেষ্ট DHS এই ধৰণৰ এক্সাম বিলাকৰ বাবে যথেষ্ট গুৰুত্বপূৰ্ণ হয় সো ওয়াচ দ্য ভিডিও টিল দি এন্ড আৰু এটো আমাৰ যে ইংলিছ সিৰিজ আছে সিৰিজৰ আজিৰ ভিডিওটো হৈছে ক্লাস নম্বৰ 9 ইয়াৰ আগতো 8টা ক্লাसेस আপলোড কৰা হৈছে যদিহে তোমালোকে আগৰ ক্লাसेस কেইটা সোৱা নাই তেন্তে আমাৰ চেনেলত গলে গুটেকিটা ক্লাसेस এটা প্লেলিষ্টৰ ৰূপত अवेलेबल পাই যাবা সো ওয়াচ অল দোজ ক্লাसेस দে উইল ডেফিনেটলি হেল্প ইউ ইন ইয়োৰ প্ৰিপাৰেচন আৰু লগতে যদিহে তুমি আমাৰ চেনেলটো নতুনকৈ চাইছা বা এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই দেন ডু সাবস্ক্ৰাইব টু দা চেনেল আমি যথেষ্ট এফৰ্টস পুট কৰো ইন providing all these videos to you aru tumalukor eta subscribe amak hei effortor value pradan koribo pare it's completely free you just need to subscribe okay so do subscribe to the channel now let's get to the first question of the day আজি অকমান কোৱেশ্চন বোৰ ডিফাৰেন্ট হ'ব ইন দা সেন্স এই ভিডিও সিৰিজৰ আগৰ যেটো কোৱেশ্চন আগৰ যেটো মানে ভিডিও আছিলে সেই ভিডিওটোত আমি কি কৰিছিলো গুটেখিনি কোৱেশ্চনস ফিল ইন দা ব্ল্যাঙ্কছৰ পৰাই ট্ৰাই কৰিছিলো আজিৰ ভিডিওটোত আমি দুটা টপিকছৰ মিক্সাৰ লৈ আহিছো ইয়াতে ফাৰ্স্ট আমি 10টা কোৱেশ্চন এৰাৰ ডিটেকচনৰ ওপৰত কৰিম আৰু বাকি 10টা কোৱেশ্চন আমি কৰিম ভোকাবুলাৰি মানে ইডিয়মছৰ ওপৰত ঠিক আছে ইডিয়মছৰ ওপৰত থাকিব 10টা আৰু এৰাৰ ডিটেকচনৰ থাকিব 10টা কোৱেশ্চন সো লেটস স্টাৰ্ট দা ভিডিও ফ্ৰম দা ফাৰ্স্ট কোৱেশ্চন তো ফাৰ্স্ট কোৱেশ্চনটো কি কৈছে থ্ৰুআউট মাই কেৰিয়াৰ এজ এ জাৰ্নালিষ্ট আই কভাৰ্ড many important stories and interviewed numerous individuals which allow me to share important information and insights with my readers First of all, sentence to dighol hoy but it doesn't matter ঠিক আছে sentence লাগিলে জিমানো dighol হক error to ক'ত থাকিব তুমি আইডেন্টিফাই কৰিব লাগে গুটে sentence to তুমি পঢ়ি নগলেও হ'ব error to দেখি পালে তুমি আধাটো ৰখি দিব পাৰা it's totally on you মই আগৰ ভিডিওজটো কওঁ যে sentence or length চাই error detection ত কেতিয়াও ভয় নাখাবা length doesn't matter at all ঠিক আছে সো ইয়াতে তোমালোকে যদি ভাল ধৰণে সোৱা error to কোনখিনিত আছে error to আছে a part to ঠিক আছে I covered sorry not this one এটা এটা বেলেগ পার্ট হয় ন a part ৰ আছে interviewed numerous individuals which allow me a part তে আছে ঠিক আছে সো অপশন কোনটো হ'ব অপশন ডি ওকে অপশন ডি হৈ গল এতিয়া চাও আমি error to ক'ত আছে error to আছে a word to allow এতিয়া সোৱা সেন্টেন্স তো তুমি যদি স্টার্টিং অৰ পৰা এই দখৰ পৰা ভাল ধৰণে চাই আহা ইয়াৰ পৰা স্টাৰ্ট কৰি গুটেই সেন্টেন্স টু past tense ত গৈ আছে সো গুটেই সেন্টেন্স যদি past tense ত গৈ আছে তেতিয়া তুমি তাতে এটা present tense ৰ verb ani add কৰি দিব নোৱাৰা so this will not be allow it will be allowed past tense ত লিখি দিলে হল বাকি একো চেঞ্জেস নাই তো allow জাগাত allowed হ'ব ঠিক আছে নেক্সট কোৱেশ্চন লৈ যাও নেক্সট কোৱেশ্চন তো একদম শৰ্ট হয় না প্ৰথমটো বহুত দীঘল আছিল তো পিছৰটো একেবাৰে শৰ্ট তো ইয়াতে কি কৈছে if he will come early we will leave on time তো এটো এটা সাবগলে এটা কন্ডিশনাল সেন্টেন্স হয় কিবা এটা কন্ডিশন আছে হেতু হলে এটো হ'ব হয়নে হি হুনকালে আহি পালে আমি সময়ত ওলাই যাম সো এটা এরর টু কোড আছে সোয়া এরর টু আছে এই পার্ট টু ঠিক আছে এই পার্ট টুৰ কোনখিনিত আছে এই দখৰত অপশন এ যেটো আছে will come তে এরর টু আছে তো will come নহয় এনেকুৱা যেতিয়া কন্ডিশনাল সেন্টেন্স দেখা তুমি most of the time যেটো কন্ডিশন হয় হে কন্ডিশন টু প্ৰেজেন্ট ইনডেফিনিট টেন্স বা সিম্পল প্ৰেজেন্ট টেন্সত থাকে ঠিক আছে সো ইয়াতে will come ৰ ঠাইত তুমি কি কৰিব লাগিব comes if he comes early we will leave on time that will be the correct sentence next question লৈ আহো next question কি কৈছে a night alone in a hotel can be lonely prospect to a night alone in a hotel can be lonely prospect so yate error code ase swa error to ase ei lastor part to can be lonely prospect yate any jigita word ase thike ase but word gita ko change koribo laga nai but eta notun ami word add koribo lagibo that is can be a lonely prospect ঠিক আছে can be a lonely prospect not just lonely prospect next question লৈ আহো next question কি কৈছে they had been dancing for an hour when our dance teacher had arrived so এটো সেন্টেন্সত কোন এরর আছে আমি বিচাৰি উলিয়াব লাগে এরর আছে এই লাস্ট পার্টত had arrived ঠিক আছে অপশন ডি will be the correct one এরর টু কি হয় সোৱা এরর টু ইয়াতে had arrived লিখিব কোনো দৰকাৰ নাই had to তুমি ৰিমুভ কৰি দিব পাৰা arrived লিখিলে হৈ গল ঠিক আছে that will be enough next question লৈ আহো next question কি কৈছে
Shelley and Keats are great writer but I prefer the last. Shelley আৰু Keats বুলি দুজন ৰাইটাৰৰ কথা কৈছে আৰু দুইজনে গ্ৰেট ৰাইটাৰ বুলি কৈছে বাট এই লাষ্টৰ জনকে মই প্ৰিফাৰ কৰো বুলি কৈছে হয়নে তো ইয়াতে এৰৰটো কোড আছে সোৱা এৰৰটো আছে পাৰ্ট এইটো পাৰ্টত the last the last নহয় ইয়াতে the last will not be the correct word to use here কাৰণ ইয়াতে you are comparing between two people দুজন মানুহৰ কথা তুমি কৈ আছা দুজন ৰাইটাৰ্ছৰ কথা কৈ আছা তেওঁলোকৰ মাজৰে সেকেন্ড যিজন হয় সেই সেকেন্ড জনক তুমি প্ৰিফাৰ কৰা বুলি কৈছা ঠিক আছে সো তাতে তুমি লাষ্ট বুলি লিখিব নোৱাৰা লাষ্টৰ জায়গাত তুমি কি লিখিব লাগিব L A T T E R letter তো লেটাৰ ওয়ার্ডটো বহুত কেটা আছে লেটাৰ আছে লিটাৰ আছে হয়নে ইভেন লিটাৰ বুলিও এটা ওয়ার্ড আছে সো প্ৰত্যেকটো ডিফারেন্ট মানে ইউজ বিলাক কমপ্লিটলি বেলেগ হয় এই লেটাৰটো যদি তুমি ভাল ধৰণে চোৱা যেতিয়া তুমি দুটা বস্তুৰ কথা কোৱা দুজন মানুহৰ কথা কোৱা যিকোনো দুটা বস্তু হ'ব পাৰে যিকোনো দুটা বস্তুৰ কথা যদি কোৱা আৰু তাৰ পাছত মানে তুমি যদি সেকেন্ডটো বস্তু যদি তুমি ৰেফাৰ কৰিব বিচাৰা তেতিয়া হলে তুমি এই লেটাৰটো ইউজ কৰিবা ঠিক আছে নেক্সট কোৱেশ্চনলৈ আহো নেক্সট কোৱেশ্চনত কি কৈছে this is the first time I ate such a tasty cake so কোড আছে এৰৰ আছে a at যেটা আমাৰ অপশন a আছে I ate such will not be the correct word to use here ঠিক আছে ইয়াত তুমি কি কৰিব লাগিব a টো কাটি দিব লাগিব a টো কাটি কি কৰিব লাগিব I have eaten such a tasty cake not ate such a tasty cake it will be have eaten such a tasty cake next question লৈ যাও next question কি কৈছে I want to give you an information about the missing necklace তো কি কৈছে মই তোমাক মিসিং নেকলেস টোৰ বিষয়ে কিবা এটা ইনফৰমেশন দিব বিচাৰিছো হয়নে সো ইয়াতে এৰৰ কোড আছে সোৱা এৰৰ আছে এই পাৰ্টটো ঠিক আছে এই পাৰ্টৰ এৰৰ আছে এতিয়া এৰৰটো কি হয় অপশন টু কোনটো আছিল আমাৰ অপশন এ টো কাৰেক্ট হ'ব ঠিক আছে এতিয়া এৰৰটো কি হয় সোৱা এৰৰটো হৈছে এই n টো ইয়াত লিখিব কোনো দৰকাৰ নাই লাইক n হক a হক দা হক একো আৰ্টিকেল লগাব দৰকাৰ নাই I want to give you information about the কি কৈছিলে মিসিং নেকলেস ঠিক আছে সো তাতে n a দা তুমি একো লগাব নালাগে কেৱল ইনফৰমেশন বুলি কলে হল নেক্সট কোৱেশ্চনলৈ আহো নেক্সট কোৱেশ্চনত কি কৈছে মনীষা saw an old elephant in the wildlife reserve while she was on safari tour তোতে সাফারি টুৰত থাকুতে এটা বুঢ়া হাতী দেখিছিলে হয়নে সো এৰৰটো কোড আছে সোৱা এৰৰটো ইয়াত আছে পাৰ্ট এ অপশন 8 মানে এই লাষ্টৰ পাৰ্টটোত অন সাফারি টুৰ তো অন সাফারি টুৰটোত কি এৰৰ আছে এৰৰটো হৈছে যে ইয়াতে তুমি এটা এ এড কৰিব লাগিব এটা আৰ্টিকেল তুমি এড কৰিব লাগিব এটা সাফারি টুৰত থাকুতে তাই এটা বুঢ়া হাতী দেখিছিল হেতু কথা তাই মিন কৰিছে আৰু ইয়াতে এ টো এড নকৰিলে সেন্টেন্সটো ৰং হৈ যাব Next ahile the viable of life depends on a pair of conflicting realities. So amag yate options ot guti sentence to keta tinta bhagot bhag kori dise aru tinta bhagor bitor kunuba eta part error ase ba no error hobo pare no error option tu ase so etia code problem ase swa problem ase yat option c thik ase mane first or part tu এটা প্রবলেম তো কি হয় ভায়াবল শব্দটো ইয়াতে ইউজ কৰিবলৈ কমপ্লিটলি ৰং হ'ব ভায়াবল ইজ নট দ্য কারেক্ট ওয়ার্ড টু ইউজ হিয়ার তুমি কি ইউজ কৰিব লাগিব তুমি ইউজ কৰিব লাগিব ভায়াবিলিটি মানে তুমি নাউন ফর্মটো ইউজ কৰিব লাগিব নাউন ফর্মটো ইউজ কৰিলে সেন্টেন্সটো ঠিকে থাকিব বাট ইউ ক্যান নট ইউজ দিস ভায়াবল দ্য ভায়াবল অফ লাইফ নহয় দ্য ভায়াবিলিটি অফ লাইফ ওকে Again এটা বহুত দীঘল সেন্টেন্স আহিলে মই আগতো কৈছো সেন্টেন্সৰ লেংথ চাই ভয় কৰিব নালাগে এটা কি আছে চাও ইয়াত as they driven through the dark twisting lane down which they had walked earlier Lucius heard the whistling of the night air in his ears so ইয়াতে আমাৰ কারেক্ট অপশন কোনটো হ'ব কোড আছে এৰৰটো আছে ইয়াত অপশন ডি মানে ফার্স্ট পার্টতে এৰৰ আছে সো এই ডখৰ পৰা এই ডখৰলে পহিলেই তুমি এৰৰটো বুজি পাইয়ে যাবা বাকি ডখৰ খুচৰি ফুৰিব দৰকাৰে নাই হয়নে জুনে ভাল ধৰণে প্ৰিপেয়াৰ কৰিবা ভাল ধৰণে প্ৰেক্টিস কৰি গৈ থাকিবা তেওঁলোকে ফাৰ্ষ্টতেই গম পাই যাবা ওকে সো ইয়াতে কি হয় সোৱা ইয়াতে as they driven through the dark and twisting lane কব কোনো দৰকাৰ নাই driven word to ইয়াত ইউজ কৰিব একো দৰকাৰি নাই ঠিক আছে তুমি driven ইয়াত নকোৱা তুমি ইয়াত কি কবা
তুমি ইয়াত ড্ৰিভেনৰ জেগাত কবা ড্ৰোভ ঠিক আছে as they drove through the dark twisting lane down which they had walked earlier Lucius heard the whistling of the night air in his ears so it will be drove not driven এই সেন্টেন্সৰ যিবোৰ কাৰেকশন আছে কাৰেকশন বিলাক ভাল ধৰণে মনত ৰাখি লবা বা পাৰিলে বেলেগকৈ নোট কৰি লবা বাকি কোৱেশ্চন খিনি যিখিনি আছে এখিনি আমি পিডিএফ ৰ ৰূপটো দি দিমে আমাৰ টেলিগ্ৰামৰ গ্ৰুপটো আছে তাতে গুটেখিনি দি দিয়া হ'ব আৰু তোমালোকে যদি এতিয়াও টেলিগ্ৰামৰ গ্ৰুপটো জয়েন কৰা নাই আমাৰ ভিডিও ডেসক্ৰিপচনতে গ্ৰুপৰ জয়েনিংৰ লিংকটো দিয়া আছে তাৰে পৰা গৈ গ্ৰুপটো জয়েন কৰি লবা পিডিএফটো পাই যাবা বাকি যি এক্সপ্লেনেশন হয় আনসাৰ এক্সপ্লেনেশন হেখিনি তাৰ এড কৰা নহব তো ভিডিওটোৰ পৰা তোমালোকে বেলেগকৈ নোট কৰি ৰাখিলে তোমালোকৰ বাবে সহায় হ'ব Now let's move to the next question. Okay, next ahi gol amar idioms. To yate idioms bilak sentence or dia hoise sentence or logot dia hoise jare tumaloke tar use to dekhiboloi pua use to kene dhorone hoy hetu dekhiboloi pua jate thik ase so first sentence to ki koise he decided to bury the hatchet to bury the hatchet he decided to bury the hatchet mane ki he ধৰি লোৱা জিউ মানে কিবা যদি মানে কাৰোবাৰ লগত হয়তো কিবা বেয়া মনোমালিন্য আছিল কিবা কাজিয়া সাজিয়া আছিল হেতু মানে শেষ কৰিব বিচাৰিছে বাৰি দা হেডছেট মানে কিবা এটা কাজিয়া সাজিয়া শেষ কৰি মানে শান্তি আৰম্ভ কৰা বা ফ্ৰেন্ডশিপ আৰম্ভ কৰা ঠিক আছে সো ইয়াতে আমাৰ অপচনস কি আছে টু কিপ আ সিক্ৰেট টু মেক পিস টু ফুল সামওয়ান আৰু টু বাৰি দা ওয়েলথ তো ইয়াতে কারেক্ট অপশনটো হ'ব অপশন বি to make peace to bury word to yat ase boli bury the wealth to tik kori nahiba even though this word is saying like bury the hatchet it has nothing to do with burying okay actually idiom or mane meaning bure tenekwa hoy je tat jito literal word thake he literal word er meaning mane literal meaning to maximum times use no hoy jito literal meaning thake it would have nothing to do with the original meaning literal meaning to logot ekebare original meaning or iman beshi kam ketiau na thake most of the time thik ase next question oloi jao next question ot ki koise I will do the work if I am allowed a free hand in the choice of materials so yate বুজি পাইছে সাগে এটো ফ্রি হ্যান্ড টু এটা বহুত বেছি ইউজ হৈ থকা কি কয় ইডিয়ম হয় তো সকলো এটো গম পাইছে সাগে ইয়াৰ মিনিং টু সো সেন্টেন্সত কি কৈছে সোয়া I will do the work if I am allowed a free hand in the choice of materials তো কৈছে যে মই কামটো কৰিম যদি হে মেটেৰিয়েলৰ চয়েসত মোক ফ্রি হ্যান্ড দিয়া হয় মানে মোক পুৰা যদি ফ্রিডম দিয়া হয় মোক যদি পুৰা মানে অধিকাৰ দিয়া হয় যে জি মোৰ মন যায় হেতু মতে মই চুজ কৰিব পাৰো তেতিয়াহে মই কামটো কৰিম বুলি কৈছে সো দিস ইজ হোৱাট ইট মিন্স তো অপশনস আছে কমপ্লিট লিবাৰ্টি এন এক্সপেন্স একাউন্ট টু এমপ্লয় মেন টু ওয়ার্ক আনলিমিটেড ফান্ডস তো এই চাৰিটা অপশনৰ ভিতৰত কারেক্ট অপশন হ'ব অপশন এ দ্যাট ইজ কমপ্লিট লিবাৰ্টি একেবাৰে একদম পুৰা খোলা মানে খোলা যি কৰিব মন যায় হেতু পুৰা খোলা দি দিয়া ঠিক আছে নেক্সট question oloi jao next question ki koise Ram's action plan was so complicated that it floored the listeners so etu exactly eta idiom to nohoy but a floored word to ene dhorone use kora jeneke dhori lua cooked word to use kora hoy no ajikali bahut beshi user ase ei cooked word to hoy ne so thik teneke a floored word to jodiu idiom nohoy i kintu beleg orthot use kora hoy to sentence to meaning to ki hoy ami bar sai lo Ram's action plan was so complicated. Ramor action plan to imane besi complicated asile that it floored the listeners. Mane yar easy to mane action plan kole to imane complicated asile je listeners kini pura mane ekdom ki koy kheli meli hoy gol listeners kini mane eko bujiye na pale ba enekwa dhoronor thik ase that is what it means floored word pe so option ase entertain puzzle fascinated bored to not bored puzzled will be the correct one here it puzzled the listeners so tumi float to jagat puzzled use korilo same meaning hobo thik ase next question oloi ahu next question ki koise I took exception to his remarks and left the meeting so I took exceptions to his remark to tar mane ki kora boli koise je tar jikhini remark asile he remark khinir against মই কিবা এটা কলো বা হে ৰিমাৰ্কস খিনি মই অপোজ কৰিলো আৰু তাৰ পিছত মই উলাই গুছি আহিলো মিটিংৰ পৰা গুছি আহিলো ঠিক আছে সো এতিয়া টুক এক্সেপশন মানে কি কিবা এটা বস্তু অপোজ কৰা কিবা এটা বস্তুৰ বিপৰীতে কিবা এটা কথাৰ বিপৰীতে কিবা এটা কোৱা ঠিক আছে সো অপচনস আছে অবজেক্টেড সাজেস্টেড হাৰ্ড আৰু এক্সকিউজড
তো এই চাৰিটা অপচনৰ ভিতৰত গম পাইছে অলৰেডি অবজেক্টেড উইল বি দ্য কাৰেক্ট ৱৰ্ড কাৰেক্ট মিনিং হিয়াৰ ওকে নেক্সট কুৱেশ্যন লৈ আহো what egged you on to become a lawyer so ইয়াৰ মিনিং কি হয় সেন্টেন্সটোৰ তোমাৰ এটা কুৱেশ্যন কৰিছে যে তোমাৰ কিনো এনেকুৱা মন গল যে তুমি লয়াৰ হ'ব বিচাৰিলা বা তোমাৰ মানে কোৰ পৰা কয় ন এই अचानक से कीड़ा जाग गया বুলি কয় যে তো এই লয়াৰ बनने का कीड़ा तुम्हारा कहां से जाग गया राइट सो हेतुए मीन करे egg on माने हां सो ऑप्शन আছে urged dampened hindered আৰু discouraged तो urged will be the correct meaning of egged on ঠিক আছে next word লৈ যাও next question কি কৈছে next sentence fed up by the continuous bullying Dipu decided to put his foot down এনে ধৰণে যেতিয়া সেন্টেন্স বিলাকত ইডিয়ম বোৰ দিয়া থাকে it becomes a bit easier to understand আৰু কেতিয়াবা তুমি একেবাৰে এক্সাক্ট মিনিংটো নাজানিলেও তুমি সেন্টেন্সটো যি ধৰণে ইউজ হৈছে সেন্টেন্সটোৰ কনটেক্সটটো চাই তুমি কেতিয়াবা এনেকুৱা ধৰণৰ কোৱেশ্চনৰ আনসাৰ আৰামসে কৰি আহিব পাৰা ইভেন দো ইউ ডোন্ট নো ইট তুমি নাজানিলেও এনে ধৰণৰ সেন্টেন্সৰ মানে মিনিংটো কৰি আহিব পাৰা জাস্ট লাইক দিস সেন্টেন্স এই সেন্টেন্সটো দেখিয়ে তোমালোকে হয়তো বহুতে গেছ কৰিব পাৰিছা যে হোৱাট উড this word put his foot down mean হয়নে সো ইয়াতে কি কৈছে যে fed up by continuous bullying তো continuous bullying or পৰা fed up হৈ কি কৰিলে Dipu decided to put his foot down তো Dipu decided to put his foot down মানে কি continuous bullying or পৰা irritate হৈ বা problem পাই Dipuে finally এটা stand লবলৈ decide কৰিলে যে হি কিবা এটা কৰিব to against in against this okay so ইয়াৰ meaning হৈছে কি কিবা এটা বস্তু protest কৰা বা কিবা এটা বস্তুৰ against থিয় হোৱা ঠিক আছে to take a stand against something তো ইয়াতে অপশন আছে resign withdraw submit আৰু not to yield তো ইয়াতে কারেক্ট অপশন আছে হ'ব অপশন ডি that is not to yield next sentence লৈ যাও next sentence কি কৈছে Vikas said he had a problem to square up with the shopkeeper তো কি কৈছে সেন্টেন্সৰ মেইনটো বিকাশে কলে যে তাৰ এই শপকিপাৰৰ লগত মানে কি কয় এগ্ৰি হবলে বা শপকিপাৰৰ লগত মিলি যাবলৈ অলপ প্ৰবলেমছ হৈছিল সো হেতু স্কয়াৰ আপ মানে কি টু কাম টু আ ইউনানিমাস ডিসিশন অর কিবা এটা কথাত মানে এগ্ৰি কৰি লোৱা বা কিবা এটা কথা মিলি যোৱা ঠিক আছে সো অপশন আছে কনফ্ৰন্ট yield settle আৰু ডিসকাস তো এই চাৰিটা অপশনৰ ভিতৰত কারেক্ট অপশন হ'ব অপশন সি that is settle next question কি কৈছে communicative english is the achilles heel for job aspirants তো তাৰ মানে ইয়াত কি মিন কৰিছে communicative english যেটো হয় হেতু বহুত job aspirantsৰ weakness হয় বা problem হয় বুলি কৈছে ঠিক আছে সো অপশন আছে top priority source of strength what they cherish most আৰু source of strength তো এই চাৰিটা অপশনে আছিল আমাৰ তো চাৰিটা অপশনৰ পৰা কোনটো অপশন কাৰেক্ট হ'ব অপশন বি weak spot achilles heel মানে হৈছে কিবা এটা weak spot বা weak point next question লৈ আহো next questionত কি কৈছে negative arguments generally end up in smoke when the members sit together and discuss important strategies that কৈছে যে যিবোৰ negative argument থাকে হেবুৰ মানে কি হয় end up in smoke হয় মানে কি হয় এবোৰ মানে গায়ব হৈ যায় vanish হৈ যায় বা শেষ হৈ যায় যেতিয়া কি কৰে বুলি কৈছে মেম্বাৰস বিলাকে কিবা এটা ইম্পৰ্টেন্ট স্ট্ৰেটেজি ডিসকাস কৰিবলৈ বহে সো ইয়াতে অপশনস আমাৰ কি আছে ক্ৰিয়েট হাৰ্ড ফিলিংস lead to bad habits spoil good understanding become useless finally তো এই চাৰিটা অপশনৰ ভিতৰত কারেক্ট অপশন হ'ব অপশন ডি that is become useless finally so end up in smoke মানে কি useless হৈ যোৱা next question this is the last question I guess so the police looked over for him but drew a blank তো ইয়াতে অপশনস আছে put him in prison took him to court did not find আৰু arrested him তো এই চাৰিটা অপশনৰ ভিতৰত কোনোবা এটা অপশন কারেক্ট হয় আৰু এই কোৱেশ্চনটো আমাৰ আজিৰ শেষৰ প্ৰশ্ন হয় যি ধৰণে আমাৰ সকলো ভিউৱাৰজে জানা যে আমি আমাৰ শেষৰ প্ৰশ্নটো তোমালোকৰ বাবে আগবঢ়াও so that you can answer it in the comments so এই কোৱেশ্চনটো তোমালোকৰ বাবে আগবঢ়োৱা হৈছে যদি হে তোমালোকে আনসাৰটো জানা গম পাইছা তেতিয়া হলে ইয়াৰ আনসাৰটো আমাক কমেন্টছত জনাবা বাকি আপকামিং যি ক্লাস থাকিব তাতে এই কোৱেশ্চনটো ডিসকাস কৰা হ'ব
ওকে সো ইয়াৰ লগতে আমি ভিডিওটো সামৰণি মাৰিম আশা কৰোঁ ভিডিওটো চাই তোমালোকে ভাল পাইছা আৰু তোমালোকৰ সহায় হৈছে যদিহে ভাল পাইছা তেন লাইক কৰিবা শ্বেয়াৰ কৰিবা নিজৰ ফ্ৰেণ্ডছৰ লগত যোনে গভৰ্ণমেণ্ট জব এক্সামৰ বাবে প্ৰিপেয়াৰ কৰি আছে এণ্ড ডোন্ট ফৰগেট টু ছাবস্ক্ৰাইব টু টেক একাডেমি ওকে সো দ্যাটছ ইট ফৰ টুডে সি ইউ ইন আনাদাৰ ভিডিঅ' ধন্যবাদ